ফাৰ্ষ্ট পাৰ্টত আমি শিকিলো আইনিয়ান মোড আৰু ডৰিয়ান মোড মানে বিলাবল ৰাগ আৰু কাফি ৰাগ আজি শিকিম ফ্ৰিজিয়ান মোড আৰু লিডিয়ান মোড আৰু হিন্দুস্তানী ক্লাছিকেল মিউজিকত ইয়াক কি বুলি কয় তাক জানিবৰ বাবে চাই থাকক RSD গিটাৰ ষ্টৰিজ আৰু চাই যদি ভাল লাগে আৰু কিবা মূল্যৱান শিকিবলৈ পায় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব লেটস ষ্টাৰ্ট আইনিয়ান আৰু ডৰিয়ান মোডত আমি গম পালো কেনেকৈ কি কৰিব লাগে আজি ডাইৰেক্ট চাওঁ আমি ফ্ৰিজিয়ান মোডলৈ যাওঁ আৰু যদি আপোনালোকে নেজানে বা আপোনালোকে চাওঁতে যদি কিবা বুজি নাপায় তেনেহ'লে মোৰ আগৰ ভিডিঅ'টো চাই ল'ব পাৰ্ট 1 ভিডিঅ' দ্য লিংক ইজ ইন দ্য ডেছক্ৰিপশ্যন বক্স আজি যাওঁ ফ্ৰিজিয়ান মোড ইজ দ্য থাৰ্ড মোড আৰু থাৰ্ড মোড বুলি কোৱাৰ লগে আমি কি কৰিম আমি 3 নম্বৰ নোটটো আৰম্ভ কৰিম মই চি মেজৰ স্কেলটোৱে লৈছো যিহেতু মই ফাৰ্ষ্ট ভিডিঅ'ত মই চি মেজৰ স্কেলটোৱে লৈছিলো তো আমি ইয়াত লিখি ল'ম চকীখন অকণ টানি লওঁ আৰামছে বহি মেলি লিখিম 3 নম্বৰটো আমি ডাইৰেক্ট লিখি যাম E F G A B C D ঠিক আছে E F G A B C D এটো আমি লিখি ললো তে লিখি ললে আমি নেক্সট আমাৰ নেক্সট কি হল যে ইয়াক আমি নাম্বাৰিং দিব লাগিব নাম্বাৰ সিস্টেমত আমি চাব লাগিব যে ইয়াত কোনটো নেচাৰেল কৰিছে কোনটো ফ্ল্যাট কৰিছে আৰু তাক চাবলৈ হলে আমি কি কৰিব লাগিব যেহেতু ই টো আমাৰ ৰুট নোট তো ইয়াৰ মেজৰ স্কেলটো লগত আমি কম্পেয়াৰ কৰি চাব লাগিব তো ই মেজৰ স্কেলটো আমি লিখি লওঁ আহক ই মেজৰ স্কেলটো হ'ল ই এফ শাৰ্প জি শাৰ্প এ বি সি শাৰ্প ডি শাৰ্প আৰু ইয়াক আমি কি বুলি লিখিব পাৰো 1 2 3 সৰি 4 5 6 7 আমি এনেকৈ লিখিব পাৰো এতিয়া ইয়াৰ লগত আমি এটো স্কেল কম্পেয়াৰ কৰি চাম আমি এতিয়া গম পাম যে কোনটো নেচাৰেল কৰিছে কোনটো শাৰ্প কৰিছে বা কোনটো ফ্ল্যাট কৰিছে আমি গম পাম ই টো ই আছে তো এটো আমি 1 বুলি লিখিম একা হৈ গৈছে লিখোতে এটো আমি 1 বুলি লিখিম ইয়াত কিন্তু সব এফ শাৰ্প আছে আমাৰ এটা এড কৰিছে মানে কি এটা শাৰ্প আসলে ফ্ল্যাট হৈ গ'ল এটা মানে তো এটো আমি লিখিম 2 ফ্ল্যাট জি শাৰ্প আছিল ইয়াত আমি জি পালো 3 ফ্ল্যাট A to A আছে তো 4 লিখিম B to B আছে তো 5 লিখিম এটো শার্প আছে এর শার্প নাই তো 6 ফ্ল্যাট আর D শার্প আছে D আছে তো এটো 7 ফ্ল্যাট তো আমার নিউমেরিক্যাল সিস্টেমত আমি কি পালো বা নাম্বার সিস্টেমত আমি কি পালো 1 ফ্ল্যাট 2 ফ্ল্যাট 3 4 5 ফ্ল্যাট 6 ফ্ল্যাট 7 তো এইটা নোট পালো তো যেতিয়া আমার 1 ফ্ল্যাট 2 ফ্ল্যাট 3 4 5 ফ্ল্যাট 6 ফ্ল্যাট 7 হয় আমি এটো ফ্রিজিয়ান মোড বুলি কওঁ ফ্রিজিয়ান মোড এতিয়া যদি আমি সারে গামা কিতাব যদি লিখি যাও 1 টো যদি সা বুলি ধৰো তাকে যদি লিখি যাও এটো লগত যদি মই কম্পেয়াৰ কৰিছো এটো নহয় এই ওপৰৰ লগত যদি মই কম্পেয়াৰ কৰো যদি হিন্দুস্তানী লিখো আমাৰ প্ৰথমটো হ'ব সা এনে আমাৰ ৰে হয় কিন্তু ৰে টো ফ্ল্যাট পৰিছে তো ইয়াত কোমল ৰে পৰিব সা কোমল ৰে তাৰপিছত কোমল গা নহয় এনে গা হতেন জি শাৰ্প পৰিলেহেঁতেন এতিয়া কোমল গা মানে তো তাৰপিছত মা পা কোমল ধা আৰু কোমল নি সা ৰে কোমল গা মা পা কোমল ধা কোমল নি যদি এইকেইটা নোট পৰে এইকেইটা নোট পৰে তেতিয়া আমি ইন্ডিয়ান ক্লাছিকেলক ইয়াক আমি ভৈৰৱী ৰাগ বুলি কওঁ BHAI ভৈৰৱী হ'ব লাগে এই ওয়াই হ'ব পাৰে স্পেলিংটো মই ভালকৈ জানো ভৈৰৱী ৰাগ আৰু ইয়াক আমি ওয়েস্টাৰ্ণত আমি কওঁ Phrygian mode Phrygian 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 mode আমছে তো শুনিবলে কেনেকুৱা হয় তো চাই লওঁ Phrygian mode মই ইতে দেখাও সি পান দেখাও ইতে দেখাও কাৰণ আৰু তুমি ই দেখাইছিলো তো এনে আমাৰ মেজৰ স্কেলটো কেনেকুৱা থাকে এটো আমাৰ মেজৰ স্কেল হয় কিন্তু এতিয়া আমাৰ কি লাগে 1 আসলে আমি 2 লৈ গৈছিলো কিন্তু এটা 2 নহয় আমাৰ আছে ফ্ল্যাট 2 মানে তো এটো ফ্ল্যাট 2 তাছত ফ্ল্যাট 3 এটো এনে 3 এটো হয় তাই ফ্ল্যাট 3 ইয়ালে গুছি আহিল ই মেজৰ স্কেলৰ এনে আছে এটো আমাৰ মেজৰ আৰু ফ্ৰিজিয়ান স্কেলটো হ'ল
আমাৰ ধৰক মিডল ইষ্টৰ পিনৰ যিখিনি সাউন্ড থাকে আমাৰ তেনেকুৱা নিচিনা লাগে নহয় তো এটো কয় আমি ফ্ৰিজিয়ান মোড বা ভৈৰৱী ৰাগ নেক্সট আমি যাম লিডিয়ান মোড লিডিয়ান মোডলে যাবলৈ হলে এটা কি কৰিব লাগিব আমি লিখিছিলো কোনটো লিডিয়ান মোডটো 4 নম্বৰ মোড আমি এফ ৰ পৰা লিখিম এতিয়া এইখিনি মই মুহাই দিছো স্ক্ৰিনশ্বট মাৰি থব যদি আপোনালোকে চাবলৈ মন যায় বা নিজে বহি এখন যদি সাইডত লিখি যায় তেতিয়া হয়তো আপোনালোকৰ বেছি লাভ দিব মই বেছিকে থাকিব মই তেনেকুৱা কৰিছিলো আচলতে স্ক্ৰিনশ্বট মই মৰা নাছিলো নেক্সট আমি যাও লিডিয়ান মোডলে যাও লিডিয়ান মোডত কি হ'ব আমি 4 নম্বৰ মোড তো এফ ৰ পৰা আমি স্টাৰ্ট কৰো একেখিনি বস্তু লিখো এফ জি এ বি সি ডি ই তো ইয়াক আমি চাই আমি 1 2 3 4 5 6 7 বুলি আমি লিখি দিব নোৱাৰো আমি সদায় কি কৰিব লাগিব তাৰ প্যাৰেন্ট মেজৰ স্কেলটো লগত আমি কম্পেয়াৰ কৰিব লাগিব তো এফ মেজৰ স্কেলটোৰ নোট কিটা কি কি এফ মেজৰ স্কেলৰ নোট কিটা হয় এফ জি এ বি ফ্ল্যাট সি ডি এটো হয় নহয় এইটা নোট আমাৰ এইবোৰ মই কেনেকৈ পাইছো কিন্তু 1 2 3 4 5 6 7 হেতু কাৰণে the link is in the description box মোৰ একদম প্ৰথম নহয় intervals and the major scale হেতু আপ চাই লব তাত আমি পুৰা গম পাই যাব যে major scale টো কেনেকৈ হয় বা আৰু এটা ভিডিও আছে minor scale কেনেকৈ হয় এইখিনি গম পাব লাগিব তো 2 3 4 5 6 7 আমি লিখিব পাৰো এতিয়া আমি কম্পেয়াৰ কৰিবলৈ চাম সেম পদ্ধতি আমি কম্পেয়াৰ কৰিবলৈ চাম f to f এ থাকিলে 1 g to g এ থাকিলে 2 3 to একে থাকিলে কিন্তু ইয়াত চব b flat আছে b flat তো আমি 4 বুলি কওঁ এ b flat ৰ পৰা এটা সেমিটোন আমি আগবাঢ়ি গৈছো আগবাঢ়ি যোৱাৰ কাৰণে কিমান হ'ব b পইলে তো এটো আমি sharp 4 লিখিম sharp 4 আৰু এটো 5 6 7 এ হ'ব কাৰণ c c এ পছে d d এ পছে e e এ পছে তো 1 2 3 sharp 4 5 6 7 তো ইয়াত আমি যদি সারে গামা বাধা নিসারিতা যদি লিখো তেতিয়া আমাৰ নোট কিটা পৰিব সা ৰে গা মা তো কিন্তু আমাৰ কি হ'ব তীব্ৰ মা পৰিব শার্প 4 হৈছে মা নহয় মাতকে এটা সেমিটোন ওপৰত হৈছে তেটো আমি তীব্ৰ মা বুলি কওঁ যিসকলে ক্লাসিক্যাল জানে তেওঁলোকে গম পাব চাই যিসকলে নাজানে তেওঁলোকে গুগল কৰি চাব পাৰে চিন্তা কৰা মই তেনেকৈ শিকা তাৰ পিছতে মা পা ধা নি হয় সা ৰে গা তীব্ৰ মা পা ধা নি এটো যদি হয় যেতিয়া আমি এনেকে গাও এটোক আমি যমন রাগ বুলি কওঁ যমন রাগ আৰু আমি অসমত ইমন রাগ বুলি কৈ থৈ দিও মানে মই ইমন রাগ বুলি কাবা মুখত শুনিছিলো পিছতহে যেতিয়া চাইছো আমাৰ মানে হিন্দুস্তানী মানে যোনটো প্ৰনাউন্সিয়েচন আমি যদি কৰিব লাগে অকমান তেতিয়া আমি যমন রাগ বুলি কয় আমি অসমীয়া খিনি আৰু ইমন রাগকে হৈ যায় চলি যায় কাম হৈ যায় তো এটো হৈ গল আমি এটো ওয়েস্টার্নত আমি কওঁ লিডিয়ান মোড so লিডিয়ানৰ ফৰ্মুলাটো হ'ল 1 2 3 4 5 6 7 this is our লিডিয়ান মোড এটো এটা মেজৰ মোড আৰু মই এটা কথা ক'বলৈ পাহৰি গলো ফ্ৰিজিয়ান মোডটো আমাৰ এটা মাইনৰ মোড হয় মাইনৰ মোড একানে হয় কাৰণ তাত ফ্ল্যাট 3 আছে 1 ফ্ল্যাট 2 ফ্ল্যাট 3 ফ্ল্যাট 3 টোৱে থাৰ্ড নোটটো হলে আমাক ক'ব যে মেজৰ হয় নে মাইনৰ যদি থাৰ্ড নোটটো ফ্ল্যাট থাকে তেতিয়া আমাৰ মাইনৰ হ'ব আৰু যদি থাৰ্ড নোটটো নেচাৰেল থাকে তেতিয়া আমাৰ মেজৰ হ'ব ইয়াত যমন ৰাগত বা লিডিয়ান মোডত থাৰ্ডটো আমাৰ ফ্ল্যাট নাই তো দিস ইজ আ মেজৰ স্কেল মেজৰ স্কেল মানে কি মেজৰ মোড স্কেল নহয় মেজৰ মোড তো এটো শুনিবলৈ কেনেকুৱা হ'ব আমাৰ লিডিয়ান মোডটো আকৌ মেজৰ যোনটো আমাৰ আইনিয়ান মোড ই মেজৰে চাম এটো মেজৰ স্কেল আছিল এটো কৈছিলে কিন্তু এতিয়া আমাৰ মা নহয় আমাৰ কি কৰিব এটা সেমিটোন আগবাঢ়ি যাব এটো না আছিল এতিয়া এটো কৰিব তো শুনিবলৈ চাবচোন অকমান বেলেগ হৈ যাব আমি ওয়েস্টার্ন অকমান ডেড সেট টাইপৰ বহুত বজোৱা শুনো মই বস্তুটো
এনেকুৱা বস্তু কিছুমান বুজাবলৈ আমি লিডিয়ান মোড ইউজ কৰো বা ইয়মন ৰাগ ইউজ কৰো ক্লাছিকেলত অকণ গোৱা ষ্টাইলটো বেলেগ হয় মোৰ লগৰ এজনে মোক কৈছিলে যে ইয়মন ৰাগটো গাবলৈ হ'লে সদায় নিৰ পৰা আৰম্ভ কৰে তো মোৰ ইমান ক্লাছিকেলত আইডিয়া নাই জাষ্ট মই এটা আইডিয়া আপোনালোকক দিব পাৰিছো যিসকলে ক্লাছিকেল গায় বা শিকিছে ভাল নলেজ আছে তেওঁলোকে হয়তো ইয়মন ৰাগটো আৰু বেছি ভালকে ক'ব পাৰিব আৰু বহুত কথা আছে জাষ্ট মই তাত ৰাগৰ নামটোহে ইয়াত কৈছো তো লিডিয়ান মোড ইজ ইয়মন ৰাগ যাতে আপোনালোকে কোৰিলেট কৰিব পাৰে তো এইটো আছিলে আজি দুটা মোড আৰু তিনটা মোড মই নেক্সট এপিসোডত দেখাম নেক্সট পাৰ্টত দেখাম এটো হ'ব মিক্সোলিডিয়ান এওলিয়ান আৰু লক্ৰিয়ান যদি আপোনালোকে উলিয়াব পাৰিছে নিজে মিক্সোলিডিয়ান কি হয় আমি জিৰ পৰা আৰম্ভ কৰিম একেটা বস্তুৱে মই জাষ্ট এটা থুলমূল আইডিয়া দি দিম যে জিৰ পৰা আমি আৰম্ভ কৰোঁ জি এ বি চি ডি ই এফ এনেকে আমি আৰম্ভ কৰিম এনেকে আৰম্ভ কৰি পেলাই আমি সেই জিটো আকৌ কম্পেয়াৰ কৰি পেলাই চাম তাৰ পেৰেন্ট মেজৰটো লগত তো কি হ'ব তাৰ ষ্ট্ৰাকচাৰটো কি হ'ব এই নিউমেৰিকেল ফৰ্মুলাটো কি হ'ব যদি জানে তেন্তে কমেন্ট কৰি পেলাই ক'ব মোৰ বহুত ভাল লাগিব কাৰণ মই কিন্তু বহুত কষ্ট কৰি বহুত ৰিসাৰ্চ কৰি পেলাই এইখিনি শিকিছিলো আৰু আজি মই আপোনালোকৰ লগত এনে শ্বেয়াৰ কৰি দিছো ফ্ৰী অফ কষ্ট তো হেতুকে ভাবি পেলাই যদি আপোনালোকে কমেন্ট এটা ড্ৰপ কৰে মোৰ মনটো খুব ভাল লাগিব ওকে তো লগ পাম নেক্সট ভিডিঅ'ত আৰু নতুন তিনটা মোড লৈ পেলাই তেতিয়ালৈকে চাই থাকক আৰএছডি গিটাৰ ষ্টৰিজ আৰু সাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব বাই বাই